ডাষ্টবিন হয়, ডাষ্টবিন হয়, ডাষ্টবিন, আরে ডাষ্টবিন হয় এটা। দিশপুৰতে শক্তিশালী বোমা পুতি থৈ গ'ল আলফা স্বাধীনে। এয়া যিটো ড্ৰেইন, এই মুহূৰ্তত যিটো ড্ৰেইনত মই উপস্থিত আছো, এই স্থানৰ এই টুকুৰা ঠাইতে সেই শক্তিশালী আই ডিটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষীয়ে। দুটা দিনতে ৰাজধানী গুৱাহাটীত উদ্ধাৰ চাৰিটাকৈ আই ডি। জংঘলত থাকিয়ে শক্তি প্ৰদৰ্শন পৰেশ বৰুৱা পন্থী। এটা দুটা নহয়, স্বাধীনতা দিবসৰ দিনটোতে ৰাজ্যৰ 25টাকৈ স্থানত বোমা সংস্থাপনৰ কথা কৈ নিজৰ শক্তি দেখুৱাই দিলে আলফা স্বাধীনে। নিষিদ্ধ সংগঠনৰ ভয়ংকৰ কাৰবাৰক লৈ হাহাকাৰ অসম আৰক্ষীৰ মাজত। দুটা দিন ধৰি বোমা বিচাৰি হাইৰাণ স্মাৰ্ট অসম আৰক্ষী। গান্ধী মণ্ডপ পাণ বজাৰৰ পিছত এবাৰ বোমা ওলাল হাতগাঁও আৰু দিশপুৰত। এই দৃশ্য অসম চৰকাৰৰ হৃদপিণ্ড জনতা ভৱনত। এয়া সদা ব্যস্ত ছুপাৰ মাৰ্কেট, লাষ্টগেটৰ ৰাজপথ, কাষতে মুখ্যমন্ত্ৰীকে ধৰি শৰ্মা কেবিনেটৰ কেইবাগৰাকীও মন্ত্ৰীৰ ঘৰ, আৰু তাৰ সমীপতে হাই ছিকিউৰিটি জ'নত সোমাই আলফা স্বাধীনে মাটিত পুতি ৰাখিলে শক্তিশালী আই ডি। হাই এক্সপ্ল'জিভ ডিটেনেটৰে ভৰপূৰ আই ডিত সংলগ্ন আছিল 12 ভল্টৰ বেটাৰী, আছিল ইলেক্ট্ৰনিক চাৰ্কিট। অতি কৌশলেৰে বোমা বিশেষজ্ঞৰ দল আৰু আৰক্ষীয়ে নিষ্ক্ৰিয় কৰিলে দিশপুৰৰ বোমাটো। আমি হাতগাঁৱত এটা বোমা সদৃশ বস্তু পাইছোঁ আৰু তাৰ পিছত লাষ্ট গেটৰ য'ত আমি বৰ্তমান উপস্থিত আছোঁ তাৰ এটা বোমা সদৃশ বস্তু আমি পাইছোঁ। যোৱাকালি যি ধৰণে পোৱা গৈছিলে, আজি যি দুটা বোমা সদৃশ বস্তু পোৱা গৈছে তাতো সেই একেই ধৰণৰ বস্তু আছে য'ত ট্ৰিগাৰিং মেকানিজিম নাই। যদিও আঠটা স্থানৰ কথা প্ৰেছ বিজ্ঞপ্তিটোত আছিলে, কিন্তু শেষত আমাৰ খবৰ মতে এই চাৰিটা স্থানতহে তেওঁলোকে স্থাপন কৰিছিলে অলপ দূৰত, আৰু কিন্তু সেইটো ফুটিব পৰা অৱস্থাত নাছিলে। গতিকে সেই চাৰিওটা বস্তু আমি উদ্ধাৰ কৰিছোঁ, এতিয়া আমাৰ তদন্ত চলিব। নাৰেঙ্গী হাতগাঁৱৰ সেনা চাউনীৰ সমীপত ওলাল আই ডি। চি বি এৰ ওচৰত এই স্থানত মাটিত পুতি থোৱা অৱস্থাত সেনা আৰক্ষীয়ে উদ্ধাৰ কৰিলে নিষ্ক্ৰিয় বোমাটো। দিশপুৰ অথবা হাতগাঁৱত কি দিন কি নিশা, জংঘল কাটি মাটি কাটি বিচাৰি উলিওৱা বোমা সদৃশ সামগ্ৰী দুটা উদ্ধাৰ হোৱাৰ পিছতে স্বস্তিৰ নিশ্বাস এৰিলে অসম আৰক্ষীয়ে। আমিতো জি চি বি দি বহুত খান্দি চালো কিন্তু পোৱা নাছিলো, কিন্তু এই ৰূপক নামৰ কুকুৰজনে উদ্ধাৰ কৰিল বোমাটো। মালিগাঁও নেতাজী বিদ্যাপীঠ স্কুল খালী কৰি আৰক্ষীয়ে বিচাৰিলে বোমা। হয়, বোমা বিচাৰি হাবা ধৰি খোৱা স্মাৰ্ট আৰক্ষী এতিয়া হৈ পৰিছে দিশহাৰা। চাওক, মালিগাঁৱত এনেদৰে দুদিন ধৰি আৰক্ষীয়ে বিচাৰি আছে আলফা স্বাধীনে সংস্থাপিত কৰা বোমা। গণেশগুৰি নয়নপুৰতো আৰক্ষীৰ বোমা বিশেষজ্ঞৰ দলৰ অভিযান। বোমাৰ সন্দেহত অভিযানকাৰী দলে জব্দ কৰে ৰঙা ৰঙৰ এটা টিনৰ বাকচ। এতিয়াও সন্ধান নাই আলফা স্বাধীনে দাবী কৰা জোৰাবাদ, ঘোঁৰামৰা, ৰাজগড়, মালিগাঁৱৰ বোমাজাতীয় সামগ্ৰী। মুঠতে অসম আৰক্ষীক লটি ঘটি কৰা নিষিদ্ধ সংগঠনৰ এনে হাইটেক কৰ্মকাণ্ডক লৈ অসম আৰক্ষীৰ জালত পৰা নাই কোনো এজনো আৰু কোনো পূৰ্বৰ ইনপুটো নাই। আজিৰ দিনত স্মাৰ্ট আৰক্ষীৰ বেহুত টুকুৰিয়াই চোৱাইয়ে ভয়ানক কাণ্ড উদঙাই দিলে গুৱাহাটীৰ নিৰাপত্তা ব্যৱস্থা। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, অজয় বৰ্মন আৰু সবিতা শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।